গ্রাহক সকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। এবাৰ চৰাইদেউৰ পানবাৰীত সংঘটিত হ'ল এটা ভয়ংকৰ গুলীচালনাৰ ঘটনা আৰু ঘৰৰ টিনপাত ফুটি এবাৰ এগৰাকী মহিলা আহত হোৱাৰ খবৰ আহি পৰিছে আৰু মহিলাগৰাকীক আঘাত কৰি গুলীটো মাটিৰ তলত সোমাই পৰিছে আৰু তাৰ পাছতেই খবৰ দিয়া হৈছে আৰক্ষীক। এই ডাঙৰ খবৰটো টাইম ইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ, এটা বিগ ব্ৰেকিং নিউজ। চৰাইদেউ বৰহাটৰ পানবাৰীত ভয়ংকৰ গুলীচালনাৰ ঘটনা সংঘটিত হৈছে আৰু গুলীবিদ্ধ মহিলাগৰাকী আৰতী গোৱালা বুলি জানিব পৰা গৈছে। গুলীচালনাত গুৰুতৰভাৱে আৰতী গোৱালা নামৰ মহিলাগৰাকী আহত হৈছে আৰু আহত হোৱা মহিলাগৰাকী 24 বছৰীয়া আৰতী গোৱালা বুলি ইতিমধ্যেই প্ৰাথমিকভাৱে খবৰ আহি পৰিছে আৰু মহিলাগৰাকীক আঘাত কৰি মাটিৰ তলত সোমাই গ'ল গুলীটো আৰু তাৰ পাছতেই খবৰ দিয়া হ'ল আৰক্ষী। আৰক্ষী উপস্থিত হৈ ইতিমধ্যেই গুলীটো উদ্ধাৰ কৰিছে বুলি জানিব পৰা গৈছে। সম্প্ৰতি সমগ্ৰ গুলীচালনাৰ ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে। এই ডাঙৰ খবৰটো জনাই আছোঁ টাইম ইণ্টৰ দৰ্শকসকলক। চৰাইদেউৰ বৰহাটৰ পানবাৰীত গুলীচালনাৰ ঘটনা সংঘটিত হৈছে। বৰহাটৰ পানবাৰীত এই গুলীচালনাৰ ঘটনা সংঘটিত হোৱাৰ পাছতেই সমগ্ৰ অঞ্চলজুৰি এক প্ৰকাৰ আতংকময় পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হৈছে। ততাতৈয়াকৈ আৰক্ষী উপস্থিত হৈ তদন্ত প্ৰক্ৰিয়া ক্ষিপ্ৰতাৰে আৰম্ভ কৰিছে যদিও এই পৰ্যন্ত অধিক তথ্য আৰক্ষীয়ে লাভ কৰিব পৰা নাই। এটা বিগ ব্ৰেকিং নিউজ টাইম ইটৰ দৰ্শকসকলক জনাইছোঁ। ঘৰৰ টিনপাত ফুটি এইগৰাকী মহিলাক এটা গুলীয়ে কৰিছে আঘাত আৰু মহিলাগৰাকীক গুলীয়ে আঘাত কৰি গুলীটো মাটিৰ তলত সোমাই পৰিছে বুলি জানিব পৰা গৈছে আৰু ততাতৈয়াকৈ আৰক্ষীক খবৰ দিয়াৰ পাছতেই আৰক্ষী উপস্থিত হৈ ইতিমধ্যেই মাটিৰ তলৰ পৰা গুলীটো উদ্ধাৰ কৰিছে আৰু সমগ্ৰ ঘটনা সন্দৰ্ভত ইতিমধ্যেই তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে আৰক্ষীয়ে। দৃশ্যাংশ দেখুৱাইছোঁ, এই ঘৰটোৰ টিনপাত ফুটিয়েই মহিলাগৰাকী গুলীবিদ্ধ হৈছিল সেই খবৰ ইতিমধ্যে আহি পৰিছে। সেই দৃশ্যাংশ টাইমিটৰ কেমেৰাত বন্দী হৈছে, সেই দৃশ্যাংশ দেখুৱাই দিছোঁ। মইতো ৰাতিপুৱা কামলৈ গুচি গৈছিলোঁ, তাৰপিছত মানুহজনী ফোন কৰি মোক মাতিলে ভৰিত লাগিলে বুলি, লাগি মই আহি দিলোঁ কামৰ জেগাৰ পৰা। আহি কিনে জানিছোঁ মেডিকেল গৈছে, মেডিকেল পৰা আকৌ ভাইটি লৈ গ'লোঁ মেডিকেল। ভাইটি আনি কিনে চাইছোঁ পুৰা ভৰিত লাগি আছে। এতিয়া আহি কিনে চাইছোঁ পুলিচ আহিছে, আহি কিনে ঘৰত এইফালে এইবিলাক ফটো মাৰিছে গোটেই শব্দ শুনিলোঁ। পৰি গ'ল আপোনাৰ কিহত লাগিলে? ভৰিত লাগিলে, টিং ফুটা হৈ পিনি আপোনাৰ ভৰিত লাগিলে। আপুনি ঘৰৰ ভিতৰতে আছিলে তেতিয়া? থিয় হৈ আছিলে, মানে শব্দ এটা শুনিলে আৰু আহি পিনি ভৰিত লাগি আপুনি পৰি গ'ল। এইটো কিমান সময়ত ঘটনাটো? ভৰিত লাগি আপোনাৰ বস্তুটো তললৈ সোমাই গ'ল, মাটিত সোমাই গ'ল। কিমান তলত সোমালে মাটিত? এক ফুটমান। কোনে খান্দিলে? মায়ে খান্দিলে। খন্দাৰ পিছত কি পালে? বস্তুটো কেনেকুৱা দেখিবলৈ? কি উদ্ধাৰ হ'ল? গুলিৰ দৰে। আৰক্ষী লোক আহিছিলে নি? পুলিচ আহিছিলে নি? আহিছিলে।